স্বাস্তিকা কুকিঙৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ দহি কচুৰে বনোৱা চিকেনৰ এটা ৰেচিপি। বহুতে ইয়াক নীল কচু বুলিও কয়। এতিয়া আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া মই দহি কচু লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে ধুই কাটি ল'ম। এতিয়া গেছত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হ'লত ইয়াত অলপমান মই মিঠাতেল দি লৈছোঁ। এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। এয়া তেলখিনি খুব ধুনীয়াকৈ গৰম হৈ গৈছে। এতিয়া মই ইয়াত 1 চামুচ চেনি দিছোঁ। তেলত এনেদৰে চেনি দি দিলে চিকেনৰ কালাৰটো খুব ধুনীয়া হয়। আৰু এইখিনি ভালদৰে লৰাই লৈছোঁ। চেনিখিনি ভালদৰে লৰাই থাকিব, নহ'লে জ্বলি গ'লে চেনিখিনি ক'লা হৈ যাব। এয়া দেখিছেনে, চেনিখিনি খুব ধুনীয়াকৈ ৰঙা হৈ গৈছে। এতিয়া মই ইয়াত এখিলা তেজপাত, 2টা শুকান জলকীয়া আৰু 2টা ইলাচি দি লৈছোঁ। 3টা ডাঙৰ চাইজৰ পিঁয়াজ দিছোঁ আৰু এইখিনি ভালদৰে এতিয়া লৰাই লৈছোঁ। পিঁয়াজখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম কৰি পিঁয়াজখিনি ভাজি ল'ব। পিঁয়াজখিনি খুব ধুনীয়াকৈ কালাৰ চেঞ্জ হৈ গৈছে। এতিয়া ইয়াত আদা, নহৰু আৰু জলকীয়া পিচা দি দিছোঁ। আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে এইখিনি এতিয়া ভাজি ল'ম। পিঁয়াজ, আদা, নহৰু গোটেইখিনি ভালদৰে ভজাৰ পিছত ইয়াত এতিয়া চিকেনখিনি দি লৈছোঁ। চিকেনখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত ইয়াতে মছলা, চিকেন মছলা 1 চামুচ দিছোঁ, জিৰা 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, ৰেড চিলি পাউডাৰ 1 চামুচ আৰু 1 চামুচ হালধি দিছোঁ। এই আটাইখিনি এতিয়া ভালদৰে মিহলাই ল'ব। এতিয়া ইয়াত দিছোঁ 1 চামুচ নিমখ, সোৱাদ অনুসৰি নিমখ দি ল'ব। এই আটাইখিনি ভালদৰে মিক্স কৰি এতিয়া 10 মিনিটমানৰ কাৰণে হাই ফ্লেমতে ভাজি ল'ম। দহ মিনিটমানৰ পিছত এইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি প্ৰায় 20 মিনিটমান সময়ৰ কাৰণে থাকিবলৈ দিম। মাজে মাজে লৰাই থাকিব। আৰু এতিয়া এয়া মই ঢাকনিখন লগাই দিছোঁ। চিকেনখিনি অলপমান ভাজ খোৱাৰ পিছত ইয়াত এতিয়া ডাঙৰ চাইজৰ 2টা আলু দি লৈছোঁ। আলুখিনি দিয়াৰ পিছত 10 মিনিটমান সময়ৰ কাৰণে এইখিনি এবাৰ ভাজি ল'ম। ইয়াত ঢাকনিখন লগাই দিছোঁ। প্ৰায় 10 মিনিটমানৰ পিছত এয়া এতিয়া দহি কচুখিনি দি লৈছোঁ আৰু কচুখিনি দি অলপমান সময়তে ভাজি থাকিম। এতিয়া গেছৰ ফ্লেমটো ল' কৰি এইখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ব লাগিব। চিকেনখিনি ভালদৰে ভাজিলেহে চিকেনৰ সোৱাদটো ভাল হয়। এই চিকেনৰ ৰেচিপিটোত মই পানী ব্যৱহাৰ নকৰোঁ, কাৰণ দহি কচুৰ পৰা পানী অলপ অলপ ওলাই, সেই পানীখিনিতে সিজিবলৈ দিম। আৰু এয়া দেখিছেনে, চিকেনখিনি কালাৰটো কিমান ধুনীয়া হৈছে। দহি কচুৰ লগত চিকেন খাই খুব ভাল লাগে।
আপোনালোকেও এবাৰ বনাই খাই চাব, সঁচাকৈয়ে বহুত টেষ্টি হৈছিলে। চিকেনৰ লগত বনোৱা দহি কচুৰ ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ম। আজিৰ এই চিকেনৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।